নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে আমাৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, এল জিয়ে লৈ আহিছে এটা নতুন ইনোভেটিভ স্মাৰ্টফোন 2020 চনত। সেইটো হ'ল এল জি G8X থিন কিউ। ইয়াক আপোনালোকে এটা নৰ্মেল স্মাৰ্টফোন হিচাপেও ব্যৱহাৰ কৰিব পাৰে, লগতে ফল্ডেবল ডুৱেল স্ক্ৰীণ স্মাৰ্টফোন হিচাপেও ব্যৱহাৰ কৰিব পাৰে। বন্ধুসকল, ইয়াৰ বক্সৰ ভিতৰত আমি পাওঁ ইয়াৰ জনম পত্ৰিকা, ফোনটো, লগতে এটা টিপিউ কেছ, 16.2 ৱাটৰ এটা ফাষ্ট চাৰ্জাৰ, USB টাইপ চি কেবল, হেডফোনছ পাওঁ, আৰু লগতে এটা এক্সট্ৰা বস্তু পাওঁ যি বস্তুটোৱে এই ফোনটোক বেলেগতকৈ বেলেগ কৰে। সেইটো হ'ল এটা কেছ, ফোন কেছ, য'ত এখন এক্সট্ৰা স্ক্ৰীণ পাওঁ। বন্ধুসকল, ইয়াৰ মাত্ৰ এটা ভেৰিয়েণ্টেই লঞ্চ কৰিছে এল জিয়ে, সেইটো হৈছে 6GB ৰেম আৰু 128GB ইণ্টাৰনেল ষ্ট'ৰেজ। ইয়াৰ দাম ৰখা হৈছে 49,999 ৰুপিজ। ইয়াত আমি পাওঁ 4000 mAh বেটাৰী, লগতে 16.2 ৱাটৰ ফাষ্ট চাৰ্জাৰ বক্সতে পাওঁ। বন্ধুসকল, ইয়াত আপোনালোকে 6.4 ইঞ্চৰ ডুৱেল স্ক্ৰীণ অ'লেড স্ক্ৰীণ পায়। ইন ডিছপ্লে ফিংগাৰপ্ৰিণ্ট স্কেনাৰ দেখিবলৈ পোৱা যায়। এই ফোনটো IP68 ৱাটাৰ এণ্ড ডাষ্ট প্ৰুফ হয়। ইয়াত ষ্টেৰিঅ' স্পীকাৰছ পোৱা যায়, যাৰ ফলত ইয়াৰ ছাউণ্ড কোৱালিটি খুবেই ভাল আহে। কেমেৰাৰ ফালৰ পৰা ইয়াত দেখিবলৈ পোৱা যায় 32 মেগাপিক্সেলৰ f1.9 এপেচাৰৰ চেলফি কেমেৰা। বেকচাইডে দুটা কেমেৰা দেখিবলৈ পোৱা যায়, f1.8 এপাৰচাৰৰ 12 মেগাপিক্সেলৰ কেমেৰা প্লাছ f2.4 এপাৰচাৰৰ 13 মেগাপিক্সেলৰ ৱাইড এংগল লেন্স, যিটোৱে আমাক 136° ফিল্ড অফ ভিউ প্ৰভাইড কৰে। ইয়াত আমি প্ৰচেছৰত পাওঁ কোৱালকম স্নেপড্ৰেগন 855, মানে একদম স্মুথ পাৰফৰ্মেঞ্চ। বন্ধুসকল, এতিয়া কথাটো হ'ল ডুৱেল স্ক্ৰীণ কেনেকৈ ব্যৱহাৰ কৰিব। ডুৱেল স্ক্ৰীণ ব্যৱহাৰ কৰিবলৈ আপোনালোকে বক্সতে এটা স্ক্ৰীণ কেছ পায়। সেই কেছ কভাৰটোত এখন স্ক্ৰীণ থাকে আৰু আপোনাৰ মোবাইলটো লগাব পৰাকৈ সুবিধা আছে। তাতে এটা USB টাইপ চি পৰ্ট আছে, তাতে আপোনাৰ মোবাইলটো লগাই ল'লে আপোনাৰ দুইখন স্ক্ৰীণ এক্টিভেট কৰিবলৈ অপশ্যন আহি যায় আৰু আপোনালোকে দুইখন স্ক্ৰীণেই ছেপাৰেটলি ব্যৱহাৰ কৰিব পাৰিব বা একেধৰণেও ব্যৱহাৰ কৰিব পাৰিব। বিশেষকৈ গেম খেলাৰ সময়ত, মেছেজ টাইপ কৰাৰ সময়ত, নতুবা মাল্টিটাস্কিং কৰাৰ সময়ত আপোনালোকে দুইখন স্ক্ৰীণৰ সুবিধা ল'ব পাৰিব। কিন্তু বন্ধুসকল, ছেকেণ্ড স্ক্ৰীণখনত আপোনালোকক যে এটা ৱাটাৰ ড্ৰপ নচ দিয়া হৈছে, সেইটোত কেমেৰা নাই, সেইটো ভুল নুবুজিব। কিন্তু আপোনালোকৰ দুইখন স্ক্ৰীণৰ পাৰফৰ্মেঞ্চৰ মজাই বেলেগ। আৰু ইয়াত অকল দুখন স্ক্ৰীণে নহয় বন্ধুসকল, ন'টিফিকেশ্যনৰ কাৰণে আপোনালোকে বেকচাইডে চাব যে অকল ন'টিফিকেশ্যন টাইম এইখিনি বস্তু দেখাবৰ কাৰণে এখন তৃতীয় স্ক্ৰীণো আছে। আৰু বন্ধুসকল, আপোনালোকে কেছটোত থকাৰ টাইমতো ফোনটো চাৰ্জ কৰিব পাৰিব। তাৰ কাৰণে এটা এক্সট্ৰা এচেচৰি পোৱা যায় যিটো মেগনেটিকেলি কানেক্ট হৈ যায়, যেনেদৰে আপোনালোকে দেখিবলৈ পাইছে। সেই এচেচৰিটোত আপোনালোকে টাইপ চি কেবুলটো লগাওক আৰু ই মেগনেটিকেলি ফোনটোৰ লগত কানেক্ট হৈ যায় আৰু আপোনাৰ ফোনটো কেছত থাকোঁতেই চাৰ্জ কৰিব পাৰিব। বন্ধুসকল, আপোনালোকে এই কেছটো 360° এংগললৈকে ঘূৰাই পেলাই খুলিব পাৰিব, ব্যৱহাৰ কৰিব পাৰিব। বন্ধুসকল, ইয়াত আপোনালোকে হাইব্ৰিড চিম স্লট দেখিবলৈ পায়। ইয়াত আপোনালোকে এখন চিম, এখন মেমৰি কাৰ্ড, নতুবা দুখন চিম লগাব পাৰিব। কিন্তু বন্ধুসকল, কোনো অসুবিধা নহয়, কাৰণ ইয়াত 128GBলৈকে ইণ্টাৰনেল ষ্ট'ৰেজ আছে, গতিকে আপোনালোকৰ ষ্ট'ৰেজৰ অভাৱ নহয় বুলি আশা কৰিছোঁ। বন্ধুসকল, চেনেলটো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰে যেন।